দুই তিনিদিন ধৰি নেৰা নেপেৰা বৰষুণৰ ফলত বৰপানী নদীৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত বৰপানী নদীৰ ভগ্ন মথাউৰিৰে পানী সোমাই কেইবাখনো গাঁও প্লাৱিত হৈছে। কাৰ্বি লাংপি জলবিদ্যুৎ প্ৰকল্পৰ তিনিটাকৈ ছুইচ খুলি দিয়াত নিশাটোৰ ভিতৰত জলমগ্ন বহুকেইখন গাঁও। বৰপানী নদীৰ বহুকেইখন ভগ্ন মথাউৰিদি হুৰাহুৰে পানী সোমাইছে বাঢ়নী পানী। নগাঁও জিলাৰ গৰুবাট, মৌজাৰ, কচুৱাৰ, জুৰিৰপাৰ, লংজাপ, পদুমণিকি আদি কৰি বহু অঞ্চলত এতিয়া বানৰ বিভীষিকা। ইফালে কচুৱাৰ মাধৱপাৰা পঞ্চায়তৰ অন্তৰ্গত ডুবিপাৰত পথৰ ওপৰেদি পানী বাগৰিক বহু লোকৰ বাসগৃহ উটুৱাই নিয়ে পানীৰ সোঁতে। বছৰৰ কেইবাটাও বানে তছনছ কৰা কচুৱা অঞ্চলৰ নৈপৰীয়া ৰাইজৰ দুৰ্দশা শেষ নহওঁতেই পুনৰ বৰপানীয়ে নৈপৰীয়া ৰাইজৰ শ শ বিঘা কৃষিভূমি, ঘৰ দুৱাৰ বিনষ্ট কৰে। বৰ্তমান বৰপানী নদীৰ জলপৃষ্ঠ কিছু পৰিমাণে হ্ৰাস পাইছে বুলি জনা গৈছে। পানী সোমাইছে মানে ঘৰ দুৱাৰ একদম ভাঙি পেলাই সব শেষ কৰি দিছে। আপোনাৰ কেইটা ঘৰ ভাঙিছে? তিনিটা ঘৰ। তিনিটা ঘৰ কি? মাধৱপাৰা, মাধৱপাৰা, বৰপানী নদী পাৰিৰে কেনেকৈ ইয়াত কেনেকৈ ভাঙিলে এইটো কওকচোন? কেনেকৈ ভাঙিলে এইটো? এই আগতে নদীত পৰিছে ভাঙি পেলাই, ৰাস্তা আধাখিনি ৰাস্তা নদীত পৰি গ'ল। তাৰপিছতে সেইখিনি যিখিনি আছিলে সেইখিনি এতিয়া পানী আহি পেলাই সেইখিনি খুৱাই লৈ গ'ল। এতিয়া পানীটো বাঢ়ি আছে, অলপ কমিছে মানে বুলি গম পাইছোঁ আৰু। বাকী ঘৰ ভাঙা নাই, হ'লেও পাকা ঘৰ মাটি তলফালে খুলি লৈ গৈ আছে। বেলেগ মানুহৰ ভাঙিছে আৰু চাৰি পাঁচটা, ইফালে পাকা ঘৰ ভাঙি আছে। কিমান গাঁওখনত? প্ৰায় দহটামান হৈ যাব, ছয় সাতটামান ঘৰ ভাঙি না দহটামান ঘৰ হ'ব ভাঙিছে। কচুৱাৰ পৰা গুলজাৰ হুছেইনৰ ৰিপৰ্ট, অসম আদিত্য। এনকেএছ হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে এনকেএছ হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ এনকেএছ হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেড ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ চেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইন মেন পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে এনকেএছ হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। এনকেএছ হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।